মিক্স টসৰ হয় যেতিয়া এটা বহাগ বিহু আহি আছে বহুতে ডিমান্ড হৈ আছে যেতিয়া দিছে থাকে মাত্ৰ 780 দাম দেখিছে থাকে 780 টকা 780 টকা খুলি দেখাম অকমান কিমান হেভি দিছে সকলো ফ্রেন্ডস কি কৰো আপোনাক আশা কৰো সকলোৱে ভালে হওক মই আজি এটা লৈ আহিছো দেখিছে থাকে মিক্স টসৰ লৈ আহিছো বহুতে কম মাত্ৰ 780 টকা 780 আপোনাক মিক্স টসৰ পাবলে গৈ আছে ভিডিওটো খালি স্কিম নকৰিব হেখলৈকে চাওক এটা দেখাবলৈ গৈছো মিক্স টসৰ 780 টকা তেলি দাদা আপোনাক মৰম চেনে মাঝে এটা আকৌ এটা পুনৰ মই গিফট কৰিবলৈ আছো এটা ধামাকা গিফট কৰিবলৈ আছে মানে কোন জেগা পৰা আহিছে কাস্টমাৰ সকলো হুদি আছো এটা কাস্টমাৰ কিমানক গিফট কৰো ভিডিওটো খালি হেখলৈকে চাই ৰাখো ঠিক আছে এটা ফাৰ্ষ্টতে এই বাইদেউক আমি গিফট কৰিবলৈ আছো কোন জেগা পৰা আহিছে মেখেলাটো বেছিকে নিব মেখেলা বিকি পুরা প্রফিট পাইছে জানি পাইছো কেন পাইছে রেটটো কেন পাইছে কাপড় রেটটো কেন পাইছে ভাল পাইছে ঠিক আছে মোৰ পিনৰ পৰা সৰু এটা গিফট ঠিক আছে বাইদেউ কোন জেগা লখিমপুর নাইনপুর ন বাইদেউ এটা আমার সেকেন্ড টাইম হবলা ন সেকেন্ড টাইম রেট তো কেন পাইছে আমার কাপড় ধুনিয়া পাইছে বিক্রি পুরা লাভ পাইছে কাপড় ঠিক আছে ঠিক আছে মূর পিনে সরু একটা গিফট ঠিক আছে ঠিক আছে মানে যেহেতু এক্সেঞ্জ সুবিধা আছে আপনাদের পটাপট ভিজিট করবেন পারবেন দোকানখন আছে ধেমাজি মৈদল পবন গগৈ হোলসেল বস্তাতে বলে সাইনবোর্ড আছে আপনাদের আহক চ্যানেল সাবস্ক্রাইব করলে নাম্বার পাই যাব আর একটা গিফট কবলছো এই বাইদেউ এটা এটা কোন জায়গা পাইছে পাঁচালি ন বাকি মোৰ ভিডিও চাই আহিছে ৰেটটো কেনেকুৱা পাইছে পুৰা পাইছে যেনেকুৱা মানে ভিডিও দেখিছো এনেকুৱা পাইছে না আপুনি ঠিক আছে যিহেতু বাইদেউতে মাল ললে যিহেতু এইখিনি মাল ললে যিহেতু ৰেটটো ভালে পালে নহয় মোৰ পিনৰ পৰা সৰু এটা গিফট ঠিক আছে ভিডিওটো কেনেকুৱা পালে কমেন্ট কৰি জনাব যদি ভাল পাইছে পুৰা ধামাকা শ্বেয়াৰ কৰক আপোনাৰ লাইক ৰাখিব কমেণ্ট ৰাখিব ভিডিওটো খালি চাই থাকক দেখিছে চাগে এতিয়া মিক্স টচৰ হয় এক পিচ খুলি দেখাইছোঁ মাত্ৰ আপোনালোকে 780 টকাত পাবলৈ গৈ আছে আৰু মোৰ দোকানত আহিব হ'লে আপোনালোকে ধেমাজি ডিষ্ট্ৰিক্ট মৈধলত আহিব লাগিব মৈধলত আহি মোৰ ভাগত চাইনবোৰ্ড পাই যাব পৱন গগৈ হোলচেল বস্তালে বুলি আছে চাইনবোৰ্ডখন চাইনবোৰ্ডখনত ডাইৰেক্ট আপোনালোকে মোৰ নাম্বাৰ মানে আপোনাৰ আছে আপোনালোকে ডাইৰেক্ট মোৰ ভাগত ফটোকপিও লাগি আছে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিলে আপোনালোকে নাম্বাৰ পাব আৰু এই ভিডিঅ'টো যোনে শ্বেয়াৰ কৰি আহিব তেখেতলোকক আৰু অকণমান ডিছকাউণ্ট দিয়া হ'ব যিহেতু 780 টকাৰ পৰা আৰু অলপ ডিছকাউণ্ট দিয়া হ'ব দেখিছে চাগে ডিজাইনটো এনেকুৱা হ'ব দেখিছে চাগে এইটো ডিজাইন হ'ব দেখিছে চাগে এইটো ডিজাইন খুলি দেখাই আছো বাৰু তথাপিও দেখাই আছো এইটো ডিজাইন হ'ব দেখিছে চাগে এইটো ডিজাইন হ'ব এইটো ডিজাইন হ'ব এক পিচ খুলি দেখাই আছো আপোনালোকক মাত্ৰ আপোনালোকে 780 টকাত ল'ব পাৰিব ঠিক আছে 780 টকাত ল'ব পাৰিব মিক্স টচৰ হয় যিহেতু এটা বহাগ বিহু আহি আছে বহুতে ডিমাণ্ড হৈ আছে যিহেতু দেখিছে চাগে মাত্ৰ 780 দাম দেখিছে চাগে 780 টকা 780 টকা খুলি দেখাম অকণমান কিমান হেভি দিছে চাকো দেখিছে চাগে 780 টকা দেখিছে চাগে এখন আপোনালোকে চাদৰখন হ'ব দেখিছে এখন চাদৰ হ'ব 780 টকা চাওক 780 টকা দেখিছে চাগে এইটা হ'ব আমাৰ চাইড পটি এইটা চাইড পটি হ'ব চাওক এইটা চাইড পটি হ'ব এখন আপোনালোকৰ চাদৰখন দেখিছো মেখেলাখন দেখাইছো চাদৰখন চাওক পুৰা হেভি কোৱালিটিত দিছে এখন আপোনালোকৰ চাদৰখন হ'ব দেখিছে এখন চাদৰ হ'ব আৰু ইয়াৰ আপোনালোকৰ মেখেলাখন দেখাই আছো মই 780 টকা ল'ব পাৰিব যোনে ভিডিঅ'টো শ্বেয়াৰ কৰি আহিব তেখেতলোকক আৰু ডিছকাউণ্ট দিয়া হ'ব এইটো ৰিটেইল প্ৰাইচ হয় হ'লচেল প্ৰাইচ হ'লে আৰু কমিব দেখিছে চাগে ভিডিঅ'টো যোনে শ্বেয়াৰ কৰিব ৰিটেইল প্ৰাইচতকৈ আৰু কমিব যিহেতু দেখিছে চাগে এখন মেখেলা হ'ব দেখিছে এখন মেখেলা দেখিছে এখন মেখেলা হ'ব এখন মেখেলা হ'ব দেখিছে এখন মেখেলা হ'ব এইটো হ'ব আপোনালোকৰ ব্লাউজৰ পিছ ব্লাউজৰ পিছটো এনেই কিমান ডাঙৰ এনেই চাওকচোন দেখিছে চাগে এইটো ব্লাউজৰ পিছ হ'ব দেখিছে এইটো ব্লাউজৰ পিছ এইটো ব্লাউজৰ পিছ হ'ব দেখিছে এইটো ব্লাউজৰ পিছ দেখিছে চাগে মাত্ৰ আপোনালোকে 780 টকাত ল'ব পাৰিব দেখিছে চাগে আৰু এটা কালাৰ খুলি দেখাই আছোঁ আপোনালোকক আপোনালোকে আহিব আপোনালোকে যিহেতু বিজনেছৰ কাৰণে হ'লে ধামাকা কমিব যিহেতু আমি এক্সেঞ্জৰ সুবিধাটো দি আছোঁ এই মাল মানে লৈ গ'ল যিহেতু বিকি নাই যোৱা কেনেবাকৈ ফচি আছে সেই মাল আকৌ এক্সেঞ্জ কৰি আপুনি বেলেগ মাল ল'ব পাৰিব দেখিছে চাগে এইকেইটা চাইড পটিকেইটা প্ৰথম দেখাইছোঁ এইকেইটা চাইড পটি হ'ব এখন চাদৰখন দেখিছে এখন চাদৰ হ'ব দেখিছে এখন চাদৰখন হ'ব এখন হ'ব আপোনালোকৰ চাদৰখন এখন আপোনালোকৰ চাদৰ দেখিছে এখন আপোনালোকৰ চাদৰ হ'ব 780 টকাতে পাব দেখিছে চাগে 780 টকাতে পাব আপোনালোকৰ মেখেলাখন দেখাই দিছোঁ
আপোনালোকে বিজনেসৰ কাৰণে ধামাকা অফাৰ দি আছো যেটো আপোনালোকে অনলাইন মাল মগাব পাৰিব কেনেবাকে যদি 10,000 ওপৰত মাল লৈ আপোনালোকে ফ্ৰী ডেলিভাৰী আছে আৰু দুই নম্বৰত আপোনালোকে মিনিমাম 5,000 মাল মগাব লাগিব আৰু তিনি নম্বৰতে আপোনালোকে এই মাল যদি লৈ যায় মোৰ পৰা আমি যিকোনো মেখেলা চাদৰ লৈ যায় যদি কেনেবাকে বিকি নাযায় সেই মেখেলা চাদৰ আমি এক্সেঞ্জৰ সুবিধাটো দি আছো সেই মেখেলা চাদৰ মোক ঘূৰাই দিব পাৰিব আকৌ বেলেগ মেখেলা চাদৰ লৈ যাব পাৰিব দেখিছে লাগে এখন হ'ব আপোনালোকৰ মেখেলা এখন দেখিছে এখন মেখেলা হ'ব দেখিছে আপোনালোকৰ এখন মেখেলা হ'ব দেখিছে এইটো হ'ব আপোনালোকৰ ব্লাউজ পিচ ব্লাউজ পিচ হ'ব এইটো দেখিছে এইটো ব্লাউজ পিচ হ'ব দেখিছে বহুতে ডাঙৰ দিছে ব্লাউজ পিচ দেখিছে চাগে এইটো ব্লাউজ পিচ হ'ব দেখিছে যেনেকুৱা ষ্টাইল লাগে এনেকুৱা ষ্টাইল পাই যাব দেখিছে চাগে এইটো ষ্টাইলো দেখিছে চাগে যেনেকুৱা লাগে যেনেকুৱা লাগে পুৰা মাল ষ্টক আছে যিহেতু দেখিছে চাগে পুৰা মাল পুৰা ষ্টক আছে যিমান পিছ লাগে মাল সিমান পিছে ল'ব পাৰি পুৰা মাল ষ্টকত আছে যিহেতু আপোনালোকৰ দেখিছে চাগে পুৰা আপোনালোকৰ টচৰ মালো আহিছে পুৰা ইয়াতকৈ হেভি টচৰ মালো আছে আপোনালোকৰ যেনেকুৱা ৰেঞ্জত লাগে সেনেকুৱা ৰেঞ্জৰ পৰা আমাৰ টচৰ মাল আছে যিহেতু আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি আহিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি আহিব আপোনালোকে ডিছকাউণ্ট আৰু পাই যাব যিহেতু আজি ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাব যদি ভাল পাইছে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাব কাইলৈ পুনৰ এটা ভিডিঅ' লগ পাম তেতিয়ালৈ বাই।